কাবেরি তোর বয়স বাড়ি গৈছে যদিও কোনো কথাই গাত লগা নাই কত কেতিয়া কেনেকৈ কথা কব লাগে তই নাজানো নেকি তাইনো কি বেয়া কথা তুমি মনে মনে থাকা রঞ্জুন নোহোৱা কথাটো তোমালোকে সহজভাৱে লোৱা নোলোৱা সেইটো তোমালোকৰ নিজৰ কথা কিন্তু এইটো সহজ কথা হৈ থকা নাই ভগৱানে নকৰক যদি কিবা অঘটন হয় তেতিয়া হলে কিন্তু ডাঙৰ কথা হ'ব নাই মানে কেতিয়াৰ পৰা নাই হয়তোতে আহি আছে পোৱাহি নাই ইমান চিন্তা কৰিব নালাগে তই ফোন এটাকে কৰচোন ফোন এটাকে কৰো ৰ'ব এনেকৈ নাই বুলি ক'লে আকৌ ভয়ে লাগি যায় নহয় ইমান চিন্তা কৰিব নালাগে তাই সৰু ছোৱালী নহয় নহয় ফোন এটা কৰি সুধিলেই হ'ল লাগিছেনে তাই ফোনটো দেখোন চুইচ অফ মই জানিছিলোঁৱে যে আমাৰ ঘৰলৈ এটা ডাঙৰ বিপদ আহি আছে আৰু মই ভয়মতেই সকলো হৈ আছে যোৱা কেইদিনমানৰ পৰা আমাৰ ঘৰত এনি টাইম অশান্তিয়ে চলি আছে কোনেও কাৰোৰ লগত এষাৰ আৰু ভালদৰে কথা নাপাতে এনি টাইম অশান্তি হৈ থাকিলে পৰিণাম এনেকুৱা হ'বই তই কি ক'ব বিচাৰিছ কালি ৰঞ্জুনৰ জেঠাই আৰু পৰি আহোঁতে তুমি যেনেকুৱা আচৰণ কৰিছিলা সেয়া দেখি জানো ৰঞ্জুনৰ ভাল লাগিব সেইবোৰ দেখিয়ে কালিৰ পৰা তাই আপছেট হৈ আছে চোৱা মা আমাৰ ঘৰখনৰ আৰু তেওঁলোকৰ ঘৰখনৰ কথা চিন্তা কৰিয়ে মই তেওঁক ঘৰলৈ উভতাই লৈ আহিছিলোঁ কিন্তু তাইক অনাৰ পিছৰ পৰা এনেকুৱা এটা মুহূৰ্ত তুমি ক'ব পাৰিবা নেকি যিটো মুহূৰ্তত তুমি তেওঁৰ লগত মৰমেৰে কথা পাতিছিলা ঠিকেই আছে ৰঞ্জুনে যি কৰিছে নিশ্চয় ভাবি চিন্তি কৰিছে সামৃত্তিক মোৰ এনেই বিজনেছৰ ইমানবোৰ টেনশ্যন মই আলহী অহাৰ কাৰণে কাকো দুখ দিব বিচৰা নাই মোৰ কথাৰ অৰ্থ এইটোৱেই যে ঘৰখনৰ মানুহে যি কৰে কৰক অন্তত বিজনেছৰ এই ক্ৰাইচিছৰ সময়ত তই বিজনেছত গুৰুত্ব দে অঁ মই কিছুমান কথা বেয়া পাওঁ বেয়াটো দেখি শুনেও মই পেটত এটা মুখত এটা ভাবেৰে থাকিব নোৱাৰোঁ এইটো মোৰ প্ৰবৃত্তি জন্মগত স্বভাৱ মই বয়সত ডাঙৰ মই যিয়ে নকৰোঁ কিন্তু তোৰ পত্নীয়ে কৰিলে কি মোক ভালকৈ মাত এষাৰ দিয়েনে তুমি বয়সত আৰু সম্বন্ধত ডাঙৰ হোৱাটোৱে তোমাৰ প্ৰব্লেম মা তুমি সৰুৰ পৰা একো আদৰ্শ গ্ৰহণ কৰিবও নিবিচাৰা আৰু সৰুক একো আদৰ্শ দিবও নিবিচাৰা এনেকুৱা স্বভাৱে তোমাৰ ক্ষতিহে কৰিব সামৃত্তিক এইবোৰ তৰ্ক কৰি অশান্তি কৰিলে ৰঞ্জুন নাহে ৰঞ্জুন ক'লৈ যাব পাৰে এবাৰ বিচাৰ খোচাৰ কৰি চোৱাটো ভাল হ'ব আৰু ৰঞ্জুন যে ৰাতিয়ে নাইকিয়া হৈছে এই কথাটো কোনেও জানিব নালাগে মা মই অফিচলৈ যাওঁ তোমালোকে অদৰকাৰী কিছুমান কথা পাতি ঘৰখনৰ পৰিৱেশ নষ্ট কৰিছা কাবেৰী অঁ তই এবাৰ নিজে ৰঞ্জুন বৰ ঘৰত চায়া তেতিয়াহে গম পাবি তাত আছেনে নাই এনেকৈ ফোন কৰিলে নাই বুলিয়ে ক'ব কি কৰিলে ভাল হ'ব কথাটো নোহোৱা নহয় তই এটা কাম কৰ তই এবাৰ ৰঞ্জুনহঁতৰ ঘৰলৈ যা ময়ো আনফালে বিচাৰ খোচাৰ কৰোঁ আৰু কি হয় মোক ফোনত জনাবি ঠিক আছে দেউতা তেনেহ'লে মই এবাৰ ৰঞ্জুনৰ ঘৰত মা হ'ব আৰু যোৱা কাম নাই গ'ল আৰু দিনটো আজি আজি কেইদিনমানৰ আগতে মোক কৈছিল মই না মই জীৱনটোত বৰ কষ্ট পাইছোঁ জীৱনটোততো মই একো কৰিবই নোৱাৰিলোঁ এতিয়া জীয়াই থকাৰ সাহস কোনো হেৰুৱাই পেলাইছোঁ
কি হল সিদ্ধার্থ ফোন ধরা নাই নাই ইমান ফোন করে আছো ফোন তো রিসিভেই নকরে না লাগে দেউতাক মাতিব ওহ সিদ্ধার্থ আহক দে হি আহিলে তাক বুঝাই পড়াই তালে পঠিয়াব পড়া যাব আর হি গলেহে গোটেই ঘটনাটো কি হয়েছে জানিব পড়া যাব তো ফোন কর আসলে সিদ্ধার্থনার লগত মোর কিবা এটা লাগিছে কি হল তই এনেকৈ কন্দা কটা কৰি আছ যে ও বয়ে নোহোৱা হওয়ার কারণে তোর হে এখন একেবারে ভাগি গেছে নয় মূর সচাকই ভয় লাগিছে বাইদে ভগবানে নকরক আমি কোনেও নভবা কাম এটা যদি বয়ে করে দিয়ে তেতিয়া কি হব বারো তই ইমান অমঙ্গলীয় কথাবোৰ কিয় কৈছ আর তোক যদি বয়ে কথা কিছুমান কইছিলে তেতিয়াহলে তই আমাক নকলি কিয় ভাবিছিলো মনের আবেগতে বয়ে মোক কথাবোৰ কৈছে কিন্তু হঠাৎ এনেকৈ নোহোৱা হৈ যাব বুলি কেতিয়াও ভবা নাছিলো হব এতিয়া চকু পানী টুকি টুকি তই যাকে তাকে যিটি কথা কৈ নুফুৰিবি নহ'লে পিছত তোৰ লগতে আমি সকলোবোৰ বিপদত পৰিব লাগিব মানুহে নুবুজে নহয় সকলোৱে ভাবিব আমি বোৱাৰীজনীক অত্যাচাৰ কৰোঁ বুজিলি নহয় কি নিষ্ঠুৰ মানুহ হৈবোৰ কোৱা কি হ'ল তুমি এনেকৈ মাতিছা যে মোৰ ভয় লাগি গ'ল কি হ'ল কোৱা কি হ'ল মানে কালি ৰাতিৰ পৰা ৰঞ্জনবৌ ঘৰত নাই ঘৰত নাই মানে তাকেইতো ৰাতিপুৱা উঠিয়েই গম পাইছোঁ ক'ত গ'ল কোনোৱে ক'ব পৰা নাই তুমি ঠিকেই কৈছিলা এইগৰাকীয়ে ঘৰখনলৈ বিপদ আনিব হয় নেকি খবৰ খাতি কৰিছা নে নাই ক'ত গ'ল ক'তনো যাব আৰু ঘৰলৈ গ'ল চাগৈ এনেকৈ কাকো নোকোৱাকৈ গৈ আমাক ভয় খুৱাব বিচাৰিছে চিম্পেথি আদায় কৰিব খুজিছে কোনোবাই হয়তো এইবোৰ কথাত ভয় খাব পাৰে কিন্তু মই এইবোৰ ভাবি নাথাকোঁ কাৰণ মই জানোৱে তেওঁ আকৌ উভতি আহিব আমি মানে অকণমান গুৰুত্ব দিব লাগে হয় নেকি পিছে মোৰ দ্বাৰা এইবোৰ নহ'ব এইবোৰ কথা মই ডিছকাছ কৰি থকাও নাই চিধা অফিচলৈ গুচি আহিলোঁ গুচি গ'ল ভালেই হ'ল উপায়তো নাই দেখিছে ঘৰতনো থাকি একো লাভ নাই তেওঁ ভাবি থকা কথাবোৰ পূৰণ কৰিব নোৱাৰিব তথাপিও ক'ত গ'ল এবাৰ সেই বাদ দিয়া এইবোৰ কথা বেলেগ কথা পাতা আচ্ছা আণ্টি দিল্লীৰ পৰা কেতিয়া আহিব মৃত্যুকে তোমাক ফোন কৰিছিল নেকি আপুনিহে বাৰে বাৰে ফোন কৰি আছিল এতিয়া আকৌ মোক সুধিছে কিয় নাই মই কৰোঁতে সি গৈ পোৱা নাছিল গৈ পাই মোক ফোন কৰাৰ কথা কি জানিবা তোমাক কৰিছে হ'ব এতিয়া এইবোৰ কথাকে চিন্তা কৰি থাকিব নালাগে বিজনেছৰ কথা ভাবক দেখিলে নহয় আপোনাৰ বোৱাৰীকে কেনেকুৱা সময়ত আমাক বিপদত পেলাই থৈ গুচি গ'ল গতিকে এইবিলাক কথাত গুৰুত্ব দি একো লাভ নাই নিজৰ কামত লাগক যাওক নহ'লে অফিচলৈকে ওলাওকগৈ ঠিকেই অফিচতো বহুত কাম পেণ্ডিং হৈ আছে অফিচলৈকে যাওঁ মই এটা বেলেগ কামতহে ইয়ালৈ আহিছোঁ মানে ৰঞ্জনক বিচাৰি আৰু আপোনালোকৰ কথাবোৰৰ পৰা গম পাইছোঁ যে ৰঞ্জন ইয়াত নাই ৰঞ্জনক বিচাৰি তুমি এইবোৰ কি কৈছা মৃত্যু দেউতা
মৃত্তিক, তুমি ইমান সোনকালে আর কোন আহিছে? রুণ আহিছে নাকি? নাই দেউতা, মই অকলে আহিছো। তুমি ইয়ালৈকে আহিছা নে আন কৰবালে আহিছিলা? ইয়ালৈ আহিছো। আচ্ছা বহাচোন বহা। হেৰা, মৃত্তিক আহিছে হে। জেঠাই ভালে আছে? ভাল। তোমাক কিবা টেনশ্যনত থকা যেন লাগিছে, মানে তেনেকুৱা কিবা? নাই দেউতা, তেনেকুৱা একো নাই। মই অফিচলৈ আহিছোঁ, ভাবিলোঁ ইয়াতে এবাৰ সোমাই যাওঁ। মই গৈয়ে থাকোঁ। ৰবা, এনেকে আহিয়ে কোনোবা গুচি যায়? বিন্দু কেতিয়া আহিলে? অকলে আহিলে যে, ৰুণকতো লৈ আহিব পাৰিলেহেঁতেন। তাকেই, মানে কি হ'ল, ৰৈ গ'লা যে? ৰুণৰ ভালনে? মৃত্তিক, কি হ'লনো? আচলতে মা, মই এটা বেলেগ কামতহে ইয়ালৈ আহিছোঁ, মানে ৰুণজনক বিচাৰি। আৰু আপোনালোকৰ কথাবোৰৰ পৰা গম পাইছোঁ যে ৰুণজন ইয়াত নাই। ৰুণজনক বিচাৰি? তুমি এইবোৰ কি কৈছা মৃত্তিক? মানে দুটা, আপোনালোকে বেছি চিন্তা কৰিব নালাগে। মই ৰুণজন ইয়ালৈ অহা বুলি ভাবিছিলোঁ। আচলতে ৰুণজন আজি ৰাতিপুৱাৰ পৰাই ঘৰত নাই। কি মানে কথাটো কি, অলপ ভালকৈ বুজাই কোৱাচোন মৃত্তিক। মানে দেউতা, ৰুণজন ৰাতিলৈকে ঘৰতে আছে, ৰাতিপুৱা উঠি দেখোন নাই। ঘৰৰ সকলোৱে বিচাৰিও পোৱা নাই, কলৈ গৈছে, কিয় গৈছে কাকো একো জনায়ো যোৱা নাই। ভাবিলোঁ ইয়ালৈকে আহিছে নেকি। এনেকৈ ছোৱালীজনী ঘৰৰ পৰা নোহোৱা হৈ যাব পাৰেনে? কিবা কাজিয়া পেচাল লাগিছিলে নেকি? নাই জেঠাই, তেনেকুৱা একো হোৱা নাছিল, সকলো ঠিকেই আছিল। আচলতে এনেকৈ নজনাকৈ কেতিয়াও নাহে যে, সেইকাৰণে বেছি চিন্তা হৈছে। কিন্তু ইয়ালৈতো অহা নাই। হেৰা অশ্ৰু, বন্ধু বান্ধৱী বিটি কুটুম সকলোলৈকে ফোন কৰা, কলৈ যাব পাৰে বাৰু তাই? তাকে, ইয়ালৈ আহিম বুলি তাই আন ক'ৰবাতো সোমাব পাৰে অৱশ্যে। হ'ব পাৰে। তাকেই, আগৰবাৰ আহোঁতে হঠাতে গুচি আহিল যে, এইবাৰো ভাবিলোঁ। আপোনালোকে বেছি চিন্তা নকৰিব, ৰুণজন ইয়াত নাই যেতিয়া মই সোনকালে ঘৰলৈ গৈ থাকোঁ। কিজানি ঘৰলৈ ঘূৰি আহিলেই, আৰু আপোনালোকে সম্পৰ্কীয় সকলোকে ফোন কৰি খবৰ লওক, কিবা খবৰ পালেই মোক জনাব, আৰু ময়ো কিবা খবৰ পালেই জনাম। এতিয়া গৈ থাকোঁ। মৃত্তিক, আমাৰ ছোৱালীজনী ভালে আছেতো? মা আপুনি চিন্তা নকৰিব, মই আছোঁ নহয়। এতিয়া ইয়াত কথা পাতি থাকিলে দেৰি হ'ব, মই গৈ থাকোঁ। অঁ দেউতা, অঁ কথা পাতি আছিলোঁ কাৰণে ফোনটো ৰিচিভ কৰিব পৰা নাছিলোঁ। আচ্ছা, তই ৰুণজুনহঁতৰ ঘৰ পালি? পালোঁ, কিন্তু ৰুণজুন ইয়ালৈ অহা নাই। কি, ৰুণজুন ঘৰলৈ যোৱা নাই? নাই, এতিয়া তাকেই চিন্তা কৰিছোঁ কলৈ যাব পাৰে। এটা কাম কৰোঁ, মই এপাক অফিচলৈ যাওঁ, তাতেই গৈ ভালকৈ কথা পাতিম। নাই নাই, নালাগে, তই অফিচ আহিব নালাগে। তই এটা কাম কৰ, তই ঘৰলৈ যা আৰু মাৰৰ লগত কথাটো আলোচনা কৰ। বৰ ডাঙৰ কথা বুলি দেখোন, মই ঘৰলৈ গৈ আছোঁ। ঠিক আছে দেউতা। ঋত্বিকৰ ঘৰখনে এতিয়াও তাইক বেয়া পাই থকা যেন লাগিছিল নেকি?
অকল বেয়া পাই থকা যেনে নহয়, তেওঁলোকে তাইক অত্যাচাৰ কৰা যেনো লাগিছিল। কি এইবোৰ কি কৈছে আপোনালোকে? অঁ বৰ্তা, তাই বৰ দুখত থকা যেন লাগিছিল আৰু সেইদিনা সিহঁতৰ ঘৰলৈ গৈ ঘৰখনৰ পৰিৱেশটো বৰ আচহুৱা লাগিল। তেনেহ'লে মই সোধোতে তহঁতে কথাবোৰ কোৱা নাছিলি কিয়? তাকেইতো, কলৈ যাব পাৰে বাৰু তাই? ফোনটো চুইচ অফ, কি হৈছে মই একোৱেই ধৰিব পৰা নাই। ৰচোন, তহঁতে বৰকৈ চিন্তা নকৰিবি, এইবোৰ চব সিহঁতৰ কাৰচাজি। সেইদিনা সিহঁতৰ ঘৰলৈ গৈ কথা বতৰা গম পাইছোঁ নহয়, মুঠতে তাইক মুখৰ পৰা ভাল পোৱা দেখুৱালেও অন্তৰৰ পৰা কিন্তু বহুত হিংসা কৰে। আৰু সিহঁতৰ চাল চলন গতি গোত্ৰলৈ চাই সিহঁতে কিবা এটা কৰিছে, নহ'লে ছোৱালীজনী যাব কৰি। বাইদেউ পৰি, তহঁত কালি ৰুণুতৰ ঘৰলৈ গৈছিলি, তাত কি হৈছিল কি নাই হোৱা তহঁতে ভালকৈ গম পাবি। অঁ বাইদেউ কওক, মৃত্তিকৰ ঘৰখনে এতিয়াও তাইক বেয়া পাই থকা যেন লাগিছিল নেকি? অকল বেয়া পাই থকা যেনে নহয়, তেওঁলোকে তাইক অত্যাচাৰ কৰা যেনো লাগিছিল। কি এইবোৰ কি কৈছে আপোনালোকে? অঁ বৰ্তা, তাই বৰ দুখত থকা যেন লাগিছিল আৰু সেইদিনা সিহঁতৰ ঘৰলৈ গৈ ঘৰখনৰ পৰিৱেশটো বৰ আচহুৱা লাগিল। তেনেহ'লে মই সোধোতে তহঁতে কথাবোৰ কোৱা নাছিলি কিয়? বাইদেউ তই জানি শুনিও মোক ফাঁকি দিলি। তহঁতক কওঁ কেনেকৈ কচোন, এইবোৰ কথা শুনিলে তহঁতৰ চিন্তাহে বাঢ়িব, সেইকাৰণে ভাবি চিন্তি মই নোকোৱাকৈ ৰাখিলোঁ। তাইক যে তেওঁলোকে অত্যাচাৰ কৰে বুলি ক'লে কি কথা ভালকৈ কওকচোন। আমি সেইবোৰ নাজানো, কিন্তু সেইদিনা সিহঁতৰ ঘৰখনলৈ গৈ এনেকুৱা লাগিল ভিন্দুৰ যেন তাইৰ কাৰণে অলপো ভাল ভাৱ নাই। আৰু এনেকুৱা কিছুমান কথা দেখিলোঁ, সেইবিলাকহে মই আপোনালোকৰ আগত কৈছোঁ। কি দেখিছিল? মই যেতিয়া ৰুণৰ ৰুমলৈ গৈছিলোঁ, ৰুণৰ বেডৰুমত সোমাই মোৰ এনেকুৱা লাগিল আমি যোৱাৰ কাৰণে যেন সিহঁতে অলপো ভাল পোৱা নাই, আৰু সেইকাৰণে ভিন্দুৰ ৰুণক গালি পাৰি আছে। একো দেখোন মই, মুঠতে আমাৰ ঘৰত থাকিবলৈ হ'লে আমাৰ কথা মানি চলিব লাগিব, নহ'লে কথা বেয়া হ'ব। আৰু এটা কথা, এইখন ঘৰত থাকিবলৈ হ'লে তুমি তোমাৰ ঘৰৰ মানুহৰ লগত সম্পূৰ্ণ সম্পৰ্ক এৰিব লাগিব। আপুনি এবাৰ মোৰ কথাটো বুজকচোন। তুমি নিজ ইচ্ছাৰে কামবোৰ কৰা যে সেইকাৰণে তোমাক মাহঁতে বেয়া পায়। অঁ, আমি যেতিয়া ড্ৰয়িং ৰুমত আছিলোঁ, ভিন্দুৰ ভনীয়েকক জুমি থকা দেখিছিলোঁ। হয়তো আমি কি কথা পাতি আছিলোঁ তাকে শুনি আছিল, আৰু চাগে সেইবোৰ কথাকে গৈ মাকৰ আগত লগাই দিছে। অ' মা, সিহঁত কিবা আমাৰ কথাই পাতি আছে বুজিছা? কি? অঁ ভালেই হৈছে, গোটেইবোৰ মিলি গৈছে আজি। হয় নেকি? তুমি ওলাই যাব নালাগে, কোনো দৰকাৰ নাই। তুমি ওলাই নগ'লে গম পাব আমি যে তেওঁলোক অহাটো ভাল পোৱা নাই। মাকজনীয়ে আমি আহিবৰ সময়তো আমাক মা দেখাৰ নিদিলে, নাহিল যে নাহিল, একেবাৰেই নাহিল। অশ্ৰু, অকণমান ধৈৰ্য ধৰচোন, নেকান্দিবি, কথাবোৰ অলপ ভালকৈ ভাবি চিন্তি চাব লাগিব, নেকান্দিবি অশ্ৰু। এইবোৰ মানুহ অভিনয় কৰাত এক্সপাৰ্ট, পিছত দেখিবি নিজৰ মাক দেউতাকে তাইক লুকুৱাই থৈছে। ফাঁকি দি এঘৰলৈ বিয়া দি উলিয়াই দিব পাৰে যেতিয়া, এইটোৱে কোনো ডাঙৰ কথা নহয়। মা, প্ৰত্যেকটো কথাতে হৈ যোৱা ঘটনাবোৰ সাঙোৰাটো প্ৰয়োজনীয় নহয়। এবাৰ তেনেকুৱা হ'ল বুলিয়ে প্ৰত্যেকবাৰে যে তেনেকুৱাই হ'ব তেনেকুৱা কোনো কথা নাই। এবাৰ সাপে খুটিলে কেঁচুলেকো হয়। কেনেকৈ ৰুণজুনক উদ্ধাৰ কৰিব পাৰি সেইটো চিন্তা কৰা। ধন্যবাদ।